Hello everyone. আজি আমি ডিসকাস কৰিম পাঁচটা কি পইণ্টৰ বিষয়ে যাৰ দ্বাৰা আপোনাৰ নিজৰ বিজনেছটো আপুনি 3x ৰেভিনিউ ইনক্ৰিজ কৰিব পাৰিব অনলাইন ইন্টাৰনেটৰ ইউজ কৰি পেলাই হয় আমি বহুত ক্লায়েন্ট লগ পাওঁ যাৰ দ্বাৰা যোনবোৰ তেওঁলোকে কনফিউজ হৈ থাকে কি কৰিব ৱেবছাইট বনাম সবে ৱেবছাইট বনালে ময়ো ৱেবছাইট বনালো সোশ্যাল মিডিয়া ৰেগুলাৰ পোষ্ট কৰি আছো সকলোৱে কৰি আছে ময়ো কৰি আছো কিন্তু ৰিজাল্ট একো পোৱা নাই হয় আমি বহুত কনফিউজন হৈ যাওঁ কি কৰিলে ৰিজাল্ট পাম কি কৰিলে ৰিজাল্ট নাপাম আমি ৰেগুলাৰ যদি গ্ৰাফিক্স বনাই সোশ্যাল মিডিয়াত পোষ্ট কৰি থাকো সেই তাতে আপুনি ভাল ৰিজাল্ট কেতিয়াও নাপায় আপুনি ৱেবছাইট এটা বনাই এৰি দিলে কোনো ধৰণৰ তাতে আপুনি কোনো মাৰ্কেটিংৰ ষ্ট্ৰেটেজি নাই তেতিয়ালে কোনো ধৰণৰ ৰিজাল্ট নাপায় ৱেবছাইটটো আপোনাৰ ওয়েষ্ট হৈ গ'ল গতিকে আজি আমি পাঁচটা কি পইণ্টৰ বিষয়ে ডিসকাস কৰিম যোনটো আপোনাৰ ৰেভিনিউ ইনক্ৰিজ কৰিব আপ টু 3x যেনেদৰে আমাৰ ক্লায়েণ্টক আমি যেনেকৈ ৰেভিনিউ ইনক্ৰিজ কৰাই দিছো এই পাঁচটা কি পইণ্টৰ দ্বাৰা গতিকে ভিডিওটো লাষ্টলৈকে চাই থাকিব মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট এটা প্ৰথমটো কি পইণ্ট হৈছে আপুনি যদি ৰেভিনিউ ইনক্ৰিজ কৰিব বিচাৰিছে তেতিয়াহলে আপোনাৰ অফাৰটো বহুত ষ্ট্ৰং হ'ব লাগিব এটা অফাৰ মানে কি অফাৰ মানে হৈছে আপুনি মানিৰ যোনটো এক্সচেঞ্জত মানিৰ বিনিময়ত পইচাৰ বিনিময়ত আপুনি কি ৰিটাৰ্ণত কি দিছে সেইটো কয় অফাৰ অফাৰটো যদি ইৰেজিষ্টিবল অফাৰ এটা বনাব পাৰে তেতিয়াহলে আপুনি মানুহক এট্ৰেক্ট কৰিব পাৰিব For example, ধৰক এজন আপোনাৰ ফিটনেস ট্ৰেইনাৰ আছে তেওঁ অনলাইন কোচিং কৰে অথবা অনলাইন কোৰ্স সেল কৰে ধৰক তেওঁ এটা কোৰ্স সেল কৰিছে 1000 টকাত তেওঁ কি কৰে 30টা ভিডিও দিব আৰু তেওঁ কোৰ্সটো 30টা ভিডিও থাকিব আন এজন ফিটনেস ট্ৰেইনাৰ আছে তেওঁ কৈছে মই 30টা ভিডিও দিম লগত আপোনাৰ উইকলি আমি কি কৰিম ওয়েবিনাৰ কৰিম যাৰ দ্বাৰা আপুনি ইন্টাৰেক্ট কৰিব পাৰে আপোনাৰ প্ৰবলেমবোৰৰ কথা ক'ব পাৰে নেক্সট আমি কি কৰিম ফ্ৰী ডায়েট প্ল্যান দিম নেক্সট আপুনি কি কৰিম 6 পেক এপ বনোৱাৰ কাৰণে 6 পেক এপ বনাই যে এপ বনোৱাৰ কাৰণে আমি এটা পিডিএফ দিম গতিকে এই দুটা অফাৰৰ ভিতৰত কোনটো ষ্ট্ৰং পাব নিশ্চয় আপুনি 2 নম্বৰ অফাৰটো বেছি ষ্ট্ৰং পাব অৰ্থাৎ তেওঁ কি পাব কিছুমান এড অন দিছে লগত সেইদৰে আমি অফাৰটো যদি এটা ষ্ট্ৰং কৰিব পাৰো যাতে সেই অফাৰটো চাই পেলাই এনেকুৱা লাগে যে ইম্পালস বাইং হৈ যায় এটা কিনিবৰ কাৰণে ৰেজিষ্ট কৰিব নোৱাৰে সেই অফাৰটো বহুত ইম্পৰ্টেন্ট হয় আমি এটা প্ৰডাক্ট নহবা আপুনি সাৰ্ভিস সেল কৰিলে নহব আপুনি এটা অফাৰ প্ৰডাক্ট সাৰ্ভিসটো এটা অফাৰত কনভাৰ্ট কৰিব লাগিব অফাৰটো সেল কৰক প্ৰডাক্ট সাৰ্ভিস সেল নকৰিব অফাৰটো সেল কৰক গতিকে এটা অফাৰটো ষ্ট্ৰং হোৱাটো বহুত ইম্পৰ্টেন্ট হয় আপুনি কেনেকুৱা ধৰণৰ অফাৰ বনাব নিজৰ প্ৰডাক্ট সাৰ্ভিসটো গতিকে সেইটো বহুত ইম্পৰ্টেন্ট হয় ইয়াৰ ওপৰত বহুত আপুনি জোৰ দিব লাগিব যদি আপুনি ৰেভিনিউ ইনক্ৰিজ কৰিব বিচাৰিছে বেছি ক্লায়েন্ট একুৱায়াৰ কৰিব বিচাৰিছে নেক্সট হৈ গ'ল ফানেল হয় ফানেলটো বহুত ইম্পৰ্টেন্ট হয় অনলাইন যদি আপুনি ৰেভিনিউ ইনক্ৰিজ কৰিব বিচাৰিছে ইন্টাৰনেটৰ ইউজ কৰি পেলাই বিজনেছ গ্ৰো কৰিব বিচাৰিছে তেতিয়া আপোনাৰ ফানেল থাকিব লাগিব এতিয়া কথা হ'ল ফানেল মানে কি ফানেল মানে হৈছে এটা কাস্টমাৰৰ জাৰ্নি এটা আনএৱাৰ মানুহক আপুনি যদি বাইং কাস্টমাৰলৈ যাওঁতে এটা বহুত ষ্টেপ থাকে লগে লগে আপোনাৰ প্ৰডাক্টটো দেখিলো কিনিলো তেনেকৈ নহয় এটা জাৰ্নি থাকে হেতু কয় ফানেল স্টেপ বাই স্টেপ কিছুমান এটা প্ৰসেস থাকে হেতু ফানেল বুলি কয় ফৰ এক্সাম্পল ধৰক আপোনাৰ কোনবা ছোৱালীজনী ভাল লাগিছে কোনবা ছোৱালীজনী আপুনি ইমপ্ৰেস হৈছে যে ডাইৰেক্ট গৈ পেলাই আপুনি কৈ নিদিয়ে আপুনি মেৰিজ প্ৰপ'জাল দি নিদিয়ে হেতু আপুনি নকৰে আপুনি গম পায় তেনেকৈ নহয় সেই তেনেকৈ আমি কি কৰিব লাগিব ছোৱালীজনী কথা পাতিব লাগিব ফ্ৰেণ্ডশিপ কৰিব লাগিব মানুহৰ লগত আপোনাৰ ডেটিংত যাব লাগিব পিছত ফেমিলিৰ লগত কথা পাতিব লাগিব তাৰ পিছতে আপুনি মেৰিজ প্ৰপ'জাল দিব পাৰে সেইদৰে এইটো সেইবোৰত আমি ভুল নকৰোঁ কিন্তু যেতিয়া বিজনেছৰ কথা আহে আমি ডাইৰেক্ট কোল অডিয়েন্সক যোনে আপোনাক চিনিয়ে নাপায় আপোনাৰ বিজনেছৰ লগত তেওঁ ব্ৰেণ্ডৰ লগত চিনাকি নাই কোনো এডভাৰটাইজ নাই তেওঁক ডাইৰেক্ট আমি বস্তু সেল কৰিব চাওঁ যেতিয়া কি হয় কোনো তেনেকৈ ট্ৰাষ্ট বিল নহয় আৰু আমাৰ পৰা প্ৰডাক্টটো নলয় কেতিয়াও হেতু কাৰণে এটা স্টেপ বাই স্টেপ জাৰ্নি থাকিব লাগিব ফৰ এক্সাম্পল আপুনি কিবা এটা ই-কমাৰ্চ যদি প্ৰডাক্ট সেল কৰি আছে আপোনাৰ কোনোবা প্ৰথমতে আপোনাৰ কোল অডিয়েন্সক দেখাই পেলাই কি কৰিলে আপোনাৰ প্ৰডাক্ট পেজত গ'ল মানুহজন গৈ পেলাই প্ৰডাক্টটো নিকিনাৰ পিছত আপুনি তেওঁক পুনৰ টাৰ্গেট কৰিব লাগিব তেওঁ পুনৰ বেলেগ এটা ফানেলৰ দ্বাৰা বেলেগ এটা প্ৰডাক্ট নহবা বেলেগ এটা অফাৰ দি পেলাই নহবা এটা কুপন দি পেলাই তেওঁক আকৌ আনিব লাগিব তেতিয়াহে তেওঁ আপোনাৰ কনভাৰ্ট হ'ব একবাৰত কনভাৰ্ট হোৱাৰ চান্সটো বহুত কম থাকে এইটো বহুত ইম্পৰ্টেন্ট হয় কাস্টমাৰ ভ্যালু জাৰ্নি অৰ্থাৎ তিনটা টাইপৰ কাস্টমাৰ আছে এটা কোল অডিয়েন্স ওয়ার্ম অডিয়েন্স আৰু এটা হট অডিয়েন্স কোল অডিয়েন্স মানে যোনে আপোনাৰ কথা গম নাপায় ওয়ার্ম অডিয়েন্স আছে মানে আপোনাৰ সোশ্যাল মিডিয়াত পোষ্ট আছে আপোনাৰ ৱেবছাইটত গৈছে প্ৰডাক্ট পেজ চাইছে যোনে আপোনাৰ কথা গম পায় আৰু নেক্সট হৈ গ'ল হট অডিয়েন্স তেওঁলোক হৈছে আপোনাৰ বায়াৰ গতিকে এই তিনটা ষ্টেজত আমি ভাগ কৰোঁ আৰু সেই ষ্টেজত আমি লৈ যাব লাগিব লাহে লাহে তেতিয়াহে আমাৰ কাস্টমাৰজন কনভাৰ্ট হ'ব গতিকে ফানেল থকাটো বহুত ইম্পৰ্টেন্ট হয় নেক্সট হৈ গ'ল আপুনি যদি প্ৰফিট ইনক্ৰিজ কৰিব বিচাৰিছে তেতিয়াহ'লে আমি বেক ইন সেল কৰিব লাগিব বেক ইন সেল মানে কি হয়
বেক ইন সেল মানে হৈছে কোনোবা এজন মানুহে আপোনাৰ প্ৰডাক্টটো ল'লে এতিয়া তেওঁক আপুনি পাহৰি যাব নোৱাৰে তেওঁক যদি আপুনি পাহৰি গ'ল তেতিয়াহ'লে কি হ'ব তেওঁক নেক্সট প্ৰডাক্টটো সেল কৰিব নোৱাৰিব যেতিয়া এজন কাষ্টমাৰ হৈ যায় আপোনাৰ কাষ্টমাৰ হৈ গ'ল মানে তেওঁ আপোনাক মানি এক্সচেঞ্জ কৰিলে অৰ্থাৎ আপোনাক বিলিভ কৰিছে আপোনাক পইচা দিছে তেওঁক নেক্সট প্ৰডাক্টটো সেল কৰা বহুত ইজি হৈ যায় গতিকে তেওঁক কি কৰিব লাগিব নেক্সট প্ৰডাক্টটো আপুনি সেল কৰিব লাগিব অথবা আপুনি সেই প্ৰডাক্টটো পুনৰ সেল কৰিব পাৰে তো কেনেকৈ কৰিব পাৰে ইমেইল মাৰ্কেটিঙৰ দ্বাৰা কৰিব পাৰে আপোনাৰ প্ৰডাক্টৰ কাষ্টমাৰ ইমেইল মাৰ্কেটিং কৰিব পাৰে অথবা ৰিটাৰ্গেটিং এড চলাব পাৰে যোনে আপোনাৰ বায়াৰ হ'ল তেওঁক ৰিটাৰ্গেটিং এড চলাব পাৰে অথবা তেওঁক কল কৰিব পাৰে হোৱাটছএপৰ দ্বাৰা সেল কৰিব পাৰে তেওঁক অৰ্থাৎ পুনৰ আনিব লাগিব বাৰে বাৰে সেল কৰি থাকিলে এটা বিজনেছ গ্ৰ' হয় অৰ্থাৎ ৰিপিটেড কাষ্টমাৰেহে এটা বিজনেছ গ্ৰ' কৰে এটা কাষ্টমাৰ গ'ল সি আকৌ বেলেগ এটা কাষ্টমাৰ আহিলে তেনেকৈ হ'লে আমি প্ৰফিট হ'ব নোৱাৰোঁ গতিকে সেই কথাটো মনত ৰাখিব লাগিব আমাৰ বেক ইণ্ডত কিছুমান প্ৰডাক্ট থাকিব লাগিব অথবা সেই প্ৰডাক্টটো বাৰে বাৰে সেল কৰিব লাগিব এইটো এনেকুৱা প্ৰচেছ আছে কিছুমান সেইদৰে আমাৰ যোনটো ক্লাইণ্ট আছে সেই ক্লাইণ্টবোৰক আমি এই ফানেল আৰু বেক ইন সেলৰ দ্বাৰা আমি কি কৰোঁ তেওঁক আপ টু আপোনাৰ 5x 10x আমাৰ ৰিটাৰ্ণ দিব পাৰোঁ হয় যেতিয়া আমি এটা প্ৰডাক্ট এটা সেল কৰোঁ প্ৰথমবাৰ তেতিয়া কি হয় কাষ্টমাৰ একুৱায়াৰ কৰোঁতে খৰচা হয় কিন্তু তাক নেক্সট টাইম সেল কৰোঁতে খৰচাটো বহুত কমি যায় একদম নেগলিজিবল হৈ যায় সেইটোকে কয় সেইটো কাৰণে বেক ইন সেলটো বহুত ইম্পৰ্টেণ্ট হয় আৰু সেইটো কাৰণে আমি বেক ইন যোনটো ফানেল আছে বেক ইন ফানেলৰ দ্বাৰা তেওঁক আমি 10x up to 10x আমি ক্লায়েণ্টক ডেলিভাৰ দিব পাৰিছোঁ গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় বেক ইন সেল নেক্সট হৈ গ'ল কাষ্টমাৰ একুৱাইজেশ্যন হয় কাষ্টমাৰ একুৱাইজেশ্যন কোৰ অফ দ্য বিজনেছ হয় যিকোনো এটা বিজনেছ আপুনি কৰিব বিচাৰিছে তেতিয়াহ'লে কাষ্টমাৰক আপুনি ছাৰ্ভিচ দিবৰ কাৰণে সেল বিজনেছটো বনাইছে কাষ্টমাৰ প্ৰডাক্ট সেল কৰিবৰ কাৰণে বনাইছে গতিকে কাষ্টমাৰ একুৱাইজেশ্যনটো আমাৰ বিজনেছৰ কোৰ হ'ব লাগিব এতিয়া আমি কিছুমান ক্লায়েণ্ট লগ পাওঁ যোনবোৰে আমাৰ কি কৰে নতুনকৈ কিবা এটা বিজনেছ কৰিছে তেওঁলোকে কি কৰে অফিচ ছেটআপ কৰিলে ফেঞ্চি অফিচ লৈ ল'লে ইণ্টেৰিয়ৰ গোটেই বনাই দিলে সোফা ছেট লৈ ল'লে তেনেকৈ গৈ কি হ'ল লাখ লাখ টকা খৰচা হৈ গ'ল সুধিলে ক'ব আপোনাৰ কাষ্টমাৰ কিমান আছে কাষ্টমাৰ এতিয়ালৈকে এজনো হোৱা নাই এজনো কাষ্টমাৰ অহা নাই তাৰপিছত তেওঁলোকে কি কৰিছে সেল কৰি দিছে খৰচা কৰি দিছে ইণ্টেৰিয়ৰ অফিচ চবতে খৰচা কৰি দিছে লাখ টকা এটা কি হ'ব এই তেনেকুৱা হ'লে আপুনি গ্ৰ' কৰিব নোৱাৰে আমাৰ ফ'কাছটো কি হ'ব লাগিব ফাৰ্ষ্ট ফ'কাছ যিকোনো এটা বিজনেছৰ কাষ্টমাৰ একুৱায়াৰ কৰা অফিচটো কিমান ধুনীয়া হ'ব কেনেকুৱা সোফা থাকিব সেইবোৰ পিছত আহিব প্ৰথম কোৰ অফ দ্য বিজনেছ কাষ্টমাৰ একুৱায়াৰ কৰা এই কাষ্টমাৰ একুৱায়াৰ কৰিবৰ কাৰণে আমি যদি স্মল বিজনেছ হয় তেতিয়াহ'লে আমিতো টিভিত এড চলাব নোৱাৰোঁ বহুত এক্সপেঞ্চিভ হয় আৰু টাৰ্গেটেড নহয় সেইদৰে আমি IPLতো চলাব নোৱাৰোঁ এইটো বহুত কোটি কোটি টকা লাগিব আপোনাৰ যদি আপুনি তাতে চলাব বিচাৰিছে তেনেকৈ কৰিব নোৱাৰোঁ পেপাৰ মেইন ষ্ট্ৰীম পেপাৰটো এড দিব নোৱাৰোঁ কাৰণ সেইবোৰ বহুত এক্সপেঞ্চিভ হয় এতিয়া আজিৰ ডেটত কাষ্টমাৰ একুৱায়াৰ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব ডিজিটেল মাৰ্কেটিংটো সকলোতকৈ বেষ্ট অপশ্যন হয় যিকোনো স্মল বিজনেছৰ কাৰণে ডিজিটেল মাৰ্কেটিং ইউজ কৰি পেলাই আমি কাষ্টমাৰ একুৱায়াৰ কৰিব লাগিব এতিয়া ডিজিটেল মাৰ্কেটিং এটা বহুত ব্ৰড ফিল্ড হয় তাৰ ভিতৰত কোনটো বেষ্ট অপশ্যন হয় এতিয়াতো কাষ্টমাৰ একুৱায়াৰ কৰা কাষ্টমাৰ একুৱায়াৰ কৰিবলৈ হ'লে আপুনি পেইড এড সকলোতকৈ বেষ্ট অপশ্যন হয় আজিৰ ডেটত পেইড এড চলাওক কাষ্টমাৰ একুৱায়াৰ কৰক হয় পেইড এড মানে গুগল এড ফেচবুক এড এটা মেইন ষ্ট্ৰীম হয় পেইড এডৰ গুগল এড চলাওক অথবা ফেচবুক এড চলাওক তাৰ ভিতৰত বেষ্ট অপশ্যন ফেচবুক এডত বেছি ৰিটাৰ্ণ অন এড স্পেণ্ড পোৱা যায় গতিকে ফেচবুক এড ইউজ কৰি পেলাই আপুনি নিজৰ কাষ্টমাৰ একুৱায়াৰ কৰিব পাৰে সেই গতিকে আপুনি সকলোবোৰ হেৰি কৰি নাথাকিব কিছুমান ডিজিটেল মাৰ্কেটিং ফৰ এক্সাম্পল আপোনাৰ SEOত লাগি থাকে কোনো কিৱৰ্ড য'ত কিৱৰ্ডৰ ভলিউমেই নাই তেনেকুৱা SEO কৰি থাকিলে কোনো লাভ নহ'ব অৰ্থাৎ আপোনাৰ টাইম ৱেষ্ট হ'ব সেইটো কাৰণে বেষ্ট অপশ্যন পেইড এড চলাওক কাষ্টমাৰ একুৱায়াৰ কৰক আপুনি 200 টকাৰ পৰা ষ্টাৰ্ট কৰিব পাৰে 300 টকাৰ পৰা ষ্টাৰ্ট কৰিব পাৰে 500 টকাৰ পৰা ষ্টাৰ্ট কৰিব পাৰে 1000 টকা খৰচ কৰিব পাৰে ডেইলি 10,000 টকা 1 লাখ টকা খৰচ কৰিব পাৰে কোনো লোৱাৰ লিমিট নাই কোনো আপাৰ লিমিট নাই গতিকে আপুনি ষ্টাৰ্ট কৰিব পাৰে যিকোনো স্মলৰ পৰা ষ্টাৰ্ট কৰিব পাৰে আৰু ডাঙৰলৈকে যাব পাৰে গতিকে এইটো স্কেলেবল হয় পেইড এড আৰু স্পেচিয়েলি ফেচবুক এড ইউজ কৰি কাষ্টমাৰ একুৱায়াৰ কৰিব পাৰি নেক্সট হৈ গ'ল আপুনি যদি ৰেভিনিউ ইনক্ৰিজ কৰিব বিচাৰিছে বেছি মানুহ এট্ৰেক্ট কৰিব বিচাৰিছে তেতিয়াহ'লে অমনি প্ৰেজেঞ্চ থকাটো বহুত ইম্পৰ্টেণ্ট হয় এতিয়া অমনি প্ৰেজেঞ্চ মানে কি হয় অমনি প্ৰেজেঞ্চ মানে হৈছে ফৰ এক্সাম্পল আপুনি যদি এমেজন ফ্লিপকাৰ্ট যিকোনো এটা আপুনি চাব গৈ পেলাই প্ৰডাক্ট এটা চাই পেলাই প্ৰডাক্টটো চাই পেলাই নিকিনাকৈ গুচি আহিছে তাৰপিছত কি হ'ব চাব আপুনি তাৰপিছত চাব ফেচবুকত গ'ল সেই প্ৰডাক্টটোৱে দেখা পালে অথবা সেই তাৰ ৰিলেটেড প্ৰডাক্ট দেখা পালে তাৰপিছত ইউটিউবত গ'ল ইউটিউবতো বেনাৰ দেখা পালে তেনেকুৱা প্ৰডাক্টৰ তাৰপিছত গ'ল আপুনি ইনষ্টাগ্ৰামত খুলিলে ইনষ্টাগ্ৰামতো দেখা পালে
তাৰপিছত গৈ পেলাই আপুনি ৱেবছাইট খুলিলে টাইমছ অফ ইণ্ডিয়া ৱেবছাইটটো খুলিলে ধৰক টাইমছ অফ ইণ্ডিয়াৰ ৱেবছাইটত বেনাৰ দেখা পালে সেই প্ৰডাক্টটোৱে তাৰপিছত আপুনি গ'ল গুগলতো সেই প্ৰডাক্ট দেখা পালে এতিয়া কি হৈ আছে এটা মানুহৰ আপোনাৰ প্ৰথমতে আপোনাৰ প্ৰডাক্টটো চালে চাৰ পিছত কি হ'ল য'তে যায় তাতে দেখা পায় ইয়াক কয় অমনি প্ৰেজেন্স অৰ্থাৎ আপোনাৰ পিছতে পৰি গ'ল আপুনিতো অকল ফেচবুকে নচলায় আপুনি ইউটিউবতো যাব আপুনি ইনষ্টাগ্ৰামতো যাব গুগলতো চাৰ্চ কৰিব ৱেবছাইটো চাব গতিকে এই সকলোবোৰতে প্ৰেজেন্স হৈ যায় ইয়াক কি কয় আমি ট্ৰেকিং কৰোঁ অৰ্থাৎ আপুনি যোনজন আমাৰ ৱেবছাইটত গ'ল ৱেবছাইটত আমি ট্ৰেকিং কৰিব পাৰোঁ আৰু তাক য'তে যায় তাকে আমি ৰিমাৰ্কেটিং এড চলাই পেলাই আমি তেওঁক এড দেখাব পাৰোঁ অৰ্থাৎ এনেকুৱা ধৰণৰ এটা মাইণ্ডত সোমাই যায় আপোনাৰ ব্ৰেণ্ড ভেলুটো যাতে তেওঁ কাষ্টমাৰ হোৱাত একদম যোনটো হেজিটেশ্যন থাকে হেজিটেশ্যনটো নাইকিয়া হৈ যায় একদম গতিকে অমনি প্ৰেজেন্সটো বহুত ইম্পৰ্টেণ্ট হয় যাৰ দ্বাৰা আপুনি কাষ্টমাৰজনী আপুনি গুচিও যায় তেওঁক পুনৰ এট্ৰেক্ট কৰিব পাৰে আৰু তেওঁ লৈ আনিব পাৰে আপোনাৰ বাইং কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰে আৰু তেওঁক পুনৰ বাৰে বাৰে চেল কৰিব পাৰে গতিকে এইকেইটাই আছিলে কি পইণ্ট যাৰ দ্বাৰা আপুনি নিজৰ বিজনেছৰ ৰেভিনিউ ইনক্ৰিজ কৰিব পাৰিব আপ টু 3x ৰেভিনিউ ইনক্ৰিজ কৰিব পাৰিব ইভেন আমাৰ ক্লাইণ্টে 10x পৰ্যন্ত আমাৰ ৰেভিনিউ ইনক্ৰিজ কৰিব পাৰিছে নিজৰ ৰিটাৰ্ণ অন এড স্পেণ্ড অৰ্থাৎ 1 টকা লগালে 10x লৈকে তেওঁ ৰিটাৰ্ণ পাইছে 1 টকা ফেচবুকত লগাইছে 10 টকা ৰিটাৰ্ণ পাইছে এইটো কেতিয়া হ'ব যেতিয়া আমি বেক ইন প্ৰডাক্ট চেল কৰিম প্ৰথমবাৰতে নহয় বেক ইন প্ৰডাক্ট যেতিয়া আমি চেল কৰিম অৰ্থাৎ আপোনাৰ ফানেলত যেতিয়া আহিব প্ৰথমবাৰ কাষ্টমাৰ একোৱাই গ'লে তেওঁক যদি পুনৰ এড চলাম তেতিয়া আমাৰ 10x পৰ্যন্ত ৰিজাল্ট দেখা পোৱা যায় গতিকে এটা এটা চিষ্টেমেটিক ৱেট কৰিব লাগিব গতিকে বহুতো দেখা পায় মানুহে আপুনি কি কৰি থাকে কনফিউজ হৈ যায় কি কৰিম কি নকৰিম যোনে যি কৰি আছে তাকে কৰি থাকে ৰেগুলাৰ পোষ্ট কৰি থাকে গ্ৰাফিক্সৰ ওপৰত বেছি গুৰুত্ব দিয়ে মানে গ্ৰাফিক্স চাই পেলাই মানুহে আপোনাৰ প্ৰডাক্টটো নলয় আপোনাৰ ট্ৰাষ্ট বিল্ড কৰিব লাগিব মানুহক এইকেইটা 5টা পইণ্টৰ দ্বাৰা তেওঁ আপুনি এট্ৰেক্ট কৰিব পাৰে আৰু বাইং কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰে গতিকে এইকেইটা আছিলে গতিকে আপুনি যদি আপুনি নিজৰ বিজনেছত এপ্লাই কৰিব বিচাৰে তো এইকেইটা এপ্লাই কৰিব পাৰে আৰু নিজৰ বিজনেছৰ ৰেভিনিউ ইনক্ৰিজ কৰিব পাৰে হেল্ল' এভৰিৱান মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট আৰু যদি আপুনি নিজৰ ৰেভিনিউ ইনক্ৰিজ কৰিব বিচাৰিছে তলত দিয়া কল নাও বাটনটো ক্লিক কৰক আৰু মোৰ লগত এটা ফ্ৰী কনচালটেশ্যন কল বুক কৰিব পাৰে আজিলৈ ইমানেই ধন্যবাদ